চৰকাৰৰ বিৰুদ্ধে আন্দোলনৰ হুংকাৰ। চাকৰি নিয়মীয়াকৰণৰ নামত কেলেংকাৰীৰ অভিযোগ। আগন্তুক নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত। এইসকল গুৱাহাটীৰ হৰিজন কলনীৰ বাসিন্দা। বছৰ বছৰ ধৰি সমস্যাৰে জৰ্জৰিত এওঁলোক। প্ৰতিটো সময়তেই চৰকাৰৰ বঞ্চনাৰ বলি হোৱাৰ অভিযোগ এইসকল চাফাই কৰ্মীৰ। বছৰ বছৰ ধৰি গুৱাহাটী পৌৰ নিগম আৰু জি এম চি এইচত চাফাই কৰ্মী হিচাপে কাম কৰি আহিছে প্ৰায় 21শ ব্যক্তিয়ে, কিন্তু আজিলৈকে চাকৰি নিয়মীয়া নহল এওঁলোকৰ, যাৰ বাবে অহা 24 ডিচেম্বৰত গুৱাহাটীত ভয়ংকৰ আন্দোলনৰ হুংকাৰ চাফাই কৰ্মীসকলৰ। সেইকাৰণে 23 ডিচেম্বৰ আগত যদি চি এম চাহ আমাৰ লগত না বহে, আমাৰ প্ৰব্লেম যদি না চাহে, এই দুৰ্নীতি কৰাপশ্যন মানুহবিলাকক নধৰে, আমি কিমান স্কিম পাইছোঁ, চাকৰি পাইছোঁ যদি আমাক ক্লিয়াৰ নকৰে, তেনেহ'লে 24 ডিচেম্বৰত মাছ গেডাৰিং হ'ব গুৱাহাটীত, হয় কি না? অতি কম ধনৰ বিনিময়ত কাম কৰা এওঁলোকৰ আছে নানা সমস্যা, সেয়ে চৰকাৰলৈ দাবী। আমাক ডেভেলপমেণ্ট লাগে। মোদীজি কৈছিল চাবকা সাথ চাবকা বিকাশ, এই বিকাশটো মানুহৰ নাম হৈ গৈছে এতিয়া, কিন্তু গ্ৰাউণ্ডত দেখা নাই। আমি এইটোৱে কম, আমি খুব দুখিত আছোঁ। 24 ডিচেম্বৰত দেখা যাব কি হ'ব। আন এক ভয়ংকৰ অভিযোগ, এইসকল চাফাই কৰ্মীৰ চাকৰিৰ নামত এওঁলোকৰ মাজৰেই কোনোবাই কৰিছে কেলেংকাৰী। কিন্তু এতিয়া কি হৈ গৈছে, আমাৰ জাতিৰ মাজতে লিডাৰবিলাক এই মিউনিচিপালিটিত যে পাৰ্মানেণ্ট হ'ব তাতে দুৰ্নীতি কৰি আছে। আমাৰ লগত এনেকুৱা বহুত ৰেকৰ্ডিং আছে যাতে মানুহবিলাকক কৈ আছে যে তহঁতে লিষ্ট দে, তহঁতে নাম দে, 1 লাখ টকা দে, নহ'লে তহঁতৰ চাকৰি ৰেগুলাইজ নহ'ব। আৰু ডি এম ইউতো যেতিয়া পইচা তাতো 2 লাখ টকা লোৱা হৈছিল। সেয়ে এনে কেলেংকাৰীৰ সদাগৰক ধৰিব নোৱাৰিলে আৰু দাবীসমূহ নামানিলে নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ 3 লাখ চাফাই কৰ্মীৰ। আৰু এইবাৰ যদি আমাৰ ডিমাণ্ড নামিলে আমি ভোটো নিদিওঁ। লাষ্ট টাইম আমাৰ নোটাত 25,000 মানুহ ভোট নোটা দিছিল। ভোটিংটো আমাৰ ৰাইট হয়, আমিতো ভোট দিমে না, কিন্তু এইটো দৰকাৰ নাই যে কমল ফুলে ওলাম, কংগ্ৰেছৰ হাতে দিম। কংগ্ৰেছো বেয়া, বিজেপিও বেয়া, আমাৰ কাৰণে কোনো কাম কৰা নাই। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইসকল চাফাই কৰ্মীৰ দাবী পূৰণ কৰিবনে নে 24 ডিচেম্বৰত আন্দোলনৰ সন্মুখীন হ'ব, সেইটোহে লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট অবনী বেজবৰুৱাৰ সহযোগত চিন্তুমণি শইকীয়াৰ ৰিপৰ্ট, প্ৰতিদিন টাইম্ছ।